মৰমৰ ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই তোমালোকলৈ লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ বিজ্ঞানৰ পাঠ সোতৰ তেৰ আৰু সৌৰ জগত ষ্টাৰ্ছ এণ্ড দ্য চ'লাৰ ছিষ্টেম এই পাতিৰ প্ৰশ্নৰ উত্তৰ কেতিয়া গতিকে তোমালোকে ভিডিঅ'টো হাৰমনিয়াম পৰা একেবাৰে শেষলৈকে চাই থাকিবা আৰু এতিয়ালৈকে যদি তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা অষ্টম শ্ৰেণীৰ বিজ্ঞানৰ বাকী গোটেইকেইটা পাঠৰ ভিডিঅ' আপলোড কৰা হৈ গ'ল তোমালোকে যদি সেই ভিডিঅ'কেইটা এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে চেনেলৰ প্লে'লিষ্টত গৈ সেই ভিডিঅ'বোৰ চাব পাৰিবা ঠিক আছে তোমালোকে পাঠটো পঢ়িবা পাঠটো বহুত ইম্পৰ্টেণ্ট হয় আৰু বেছি কঠিনো নহয় তোমালোকে পাঠটো পঢ়িলে বুজি পাবা ঠিক আছে তোমালোকৰ পাঠটো পঢ়িবা আৰু বেলেগ এটা ভিডিঅ'ত মই পাৰিলে তোমালোকৰ পাঠটো বুজাই দিবলৈ চেষ্টা কৰিম ঠিক আছে ইয়াৰ পৰা তোমালোকৰ এক্সাৰচাইজ আৰম্ভ হৈছে অৰ্থাৎ অনুশীলনাই আৰম্ভ হৈছে তোমালোকক প্ৰথমে দিছে প্ৰশ্ন ন একৰ পৰা তিনিত শুদ্ধ উত্তৰ বাছি উলিওৱা তাৰমানে কুৱেশ্যন ওৱান কুৱেশ্যন টু আৰু কুৱেশ্যন থ্ৰী এই তিনিটা তোমালোকক এম চি কিউ দিছে মাল্টিপল চইচ কুৱেশ্যন চোৱা তলৰ কোনটো সৌৰজগতৰ সদস্য নহয় গ্ৰহাণুপুঞ্জ সৌৰজগতৰ সদস্য হয় উপগ্ৰহ সৌৰজগতৰ সদস্য হয় ডুমকেতু সৌৰজগতৰ সদস্য হয় কিন্তু তাৰকা পুঞ্জ সৌৰজগতৰ সদস্য নহয় নেক্সট আছে তলৰ কোনটো সূৰ্যৰ গ্ৰহ নহয় এইটো সূৰ্যৰ গ্ৰহ নহ নহয় বাকী বোধ শনি পৃথিৱী সেইগৰাকীটো সূৰ্যৰ গ্ৰহ হয় ঠিক আছে তাৰপিছত তিনি দিছে চন্দ্ৰগোলাৰ উৎপত্তিৰ কাৰণ এটা আছে আমাৰ পিনে পোহৰ প্ৰতিফলন কৰা চন্দ্ৰৰ অংশটোহে দেখা পাওঁ এইটোৱেই ঠিক আছে ত' ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই এক নম্বৰৰ কুৱেশ্যনটোৰ আনচাৰত লিখি দিবা তাৰ্কাপুঞ্জ ঠিক আছে এই তাৰ্কাপুঞ্জটো শুদ্ধ হয় তলৰ কোনটো সূৰ্যগত সদস্য নহয় গহানুপুঞ্জৰ উপগ্ৰহ ডুমকেটুকেইটা সদস্য হয় কিন্তু তাৰকা পুঞ্জটো সদস্য নহয় গতিকে তুমলিকী উত্তৰ দি তাৰ্কাপুঞ্জ বুলি লিখি দিবা ঠিক আছে তাৰপিছত আছে তলৰ কোনটো সূৰ্যৰ গ্ৰহ নহয় লুব্দক বোধ শনি পৃথিৱী বোধ শনি পৃথিৱী এই গোটেইকেইটা সূৰ্য গ্ৰহ হয় হয়নে কিন্তু এই লুব্দক এইটো সূৰ্য গ্ৰহ নহয় গতিকে তোমালোক উত্তৰত লুব্দক বুলি লিখি দিবা ঠিক আছে নেক্সট আছে চন্দ্ৰকলাৰ উৎপত্তিৰ কাৰণ এটা চাই আমাৰ পিনে পোহৰ প্ৰতিফলন কৰা চন্দ্ৰৰ অংশটোহে দেখা পাওঁ ছাত্ৰ ছাত্ৰীসকল চন্দ্ৰৰ নিজা পোহৰ নাথাকে সূৰ্যৰ পোহৰ চন্দ্ৰত পৰে আৰু সেই পোহৰ চন্দ্ৰই যেতিয়া আমালৈ প্ৰতিফলিত কৰে তেতিয়া আমি চন্দ্ৰটো দেখা পাওঁ চন্দ্ৰৰ যিটো অংশৰ পৰা পোহৰ আমালৈ প্ৰতিফলিত হয় সেই অংশটোহে কেৱল মাত্ৰ আমি দেখা পাওঁ ঠিক আছে আৰু সেইটোৱেই হৈছে চন্দ্ৰকলাৰ উৎপত্তিৰ কাৰণে তো তোমালোকে উত্তৰ দি যিটো প্ৰথম অপশ্যন আছে এ আমাৰ পিনে পোষৰ প্ৰতিফলন কৰা চন্দ্ৰৰ অংশটোহে দেখা পাওঁ এইটো লিখি দিবা ঠিক আছে চাৰি নম্বৰত দিছে খালী ঠাই পোৰ কৰা এই খালী ঠাইবোৰ তোমালোকক উপযুক্ত শব্দবোৰ হয় পোৰ কৰিবলৈ দিছে চোৱা এক দিছে সূৰ্যৰ পৰা আটাইতকৈ দূৰত থকা গ্ৰহটো হ'ল ডেইছ সূৰ্যৰ পৰা আটাইতকৈ দূৰত কোনটো গ্ৰহ আছে সূৰ্যৰ পৰা আটাইতকৈ দূৰত আছে নেপচন গ্ৰহটো হয়নে কাৰণ সূৰ্যৰ একেবাৰে ওচৰত আছে বুধ তাৰপিছত শুক্ৰ তাৰপিছত পৃথিৱী তাৰপিছত মংগল তাৰপিছত বৃহস্পতি তাৰপিছত শনি তাৰপিছত ইউৰেনাছ আৰু একেবাৰে শেষত আছে নেপচুন হয়নে গতিকে খালিটাইত বহিব নেপচন তোমালোকে খেলিটিত নেপচুন লিখি তাৰপিছত খালি ঠাইটো আণ্ডাৰলাইন কৰিবা মানে খালিটিত যিটো শব্দ বহুৱাই খালি ঠাইটো পূৰ কৰিবা সেই শব্দটো তোমালোকে আণ্ডাৰলাইন কৰিবা তাৰপিছত বিত আছে ৰঙা ৰঙৰ গ্ৰহটো হ'ল ডেইজ মংগল গ্ৰহৰ ৰং ৰঙা হয় হয়নে গতিকে তোমালোকে হাল ঠাইত লিখিবা মংগল ঠিক আছে ৰঙা ৰঙৰ গ্ৰহটো হ'ল মংগল গ্ৰহ বা তোমালোকে মংগল লিখিলেও হৈ যাব তাৰপিছত তোমালোকক চিদ দিছে আকাশত বিশিষ্ট ৰূপ গঠন কৰা তৰাৰ সমষ্টিক ডিজ বুলি আকাশত বিশিষ্ট ৰূপ গঠন কৰা তৰ তৰাৰ সমষ্টিক তাৰ্কাপুঞ্জ বুলি কোৱা হয় হয়নে গতিকে তোমালোকে খাই তাত লিখিবা তাৰ্কা পুঞ্জ ঠিক আছে তাৰপিছত তোমালোকক ডেট দিছে গ্ৰহৰ চাৰিওফালে পৰিভ্ৰমণ কৰি থকা নৱমণ্ডলীয় বস্তুক ডেজ বোলে গ্ৰহৰ চাৰিওফালে পৰিভ্ৰমণ কৰি থকা যিবিলাক চেলেষ্টিয়েল অবজেক্ট আছে বা নৱমণ্ডলীয় বস্তু আছে সেইবিলাকক উপগ্ৰহ বুলি কোৱা হয় ঠিক আছে উপগ্ৰহ প্ৰাকৃতিক উপগ্ৰহও হ'ব পাৰে আৰু মেনমেইড বা কৃত্ৰিম উপগ্ৰহও হ'ব পাৰে ঠিক আছে যেনে চন্দ্ৰটো হৈছে এটা প্ৰাকৃতিক উপগ্ৰহ ঠিক আছে আৰু আৰ্যপট্ৰটো হৈছে এটা কৃত্ৰিম উপগ্ৰহ ইটা চে পপীয়া তৰাবোৰ প্ৰকৃততে দেশ নহয় পপীয়া তৰাবোৰ প্ৰকৃততে তৰা নহয় পপীয়া তৰাবোৰৰ প্ৰকৃত নাম হৈছে উল্কা ঠিক আছে পপীয়া তৰাবোৰ তৰা নহয় এফত দিছে দেশ আৰু দেশৰ কক্ষপথৰ মাজত গ্ৰহণুপুঞ্জসমূহ পোৱা যায় ত' ইয়াৰ উত্তৰত বহিব মংগল আৰু বৃহস্পতিৰ কক্ষপথৰ মাজত গ্ৰহানুপুঞ্জসমূহ পোৱা যায় ঠিক আছে তোমালোকে খাই দে মংগল আৰু বৃহস্পতি বুলি লিখিবা অ'কে এতিয়া পাঁচ নম্বৰত চোৱা তোমালোকক পাঁচ নম্বৰত দিছে তলৰ বাক্যসমূহ সত্য আৰু অসত্য হিচাপে চিহ্নিত কৰা তলত যিকেইটা বাক্য আছে সেইকেইটা সত্য নে অসত্য তোমালোকক লিখিবলৈ দিছে ঠিক আছে চোৱা ইয়াত দিছে ধ্ৰুৱতৰা অৰ্থাৎ পলিষ্টাৰ সৌৰজগতৰ সদস্য সূৰ্যৰ বাহিৰে কোনো এটা তৰাও সৌৰজগতৰ সদস্য নহয় গতিকে ধ্ৰুৱতৰা কেনেকৈ সৌৰজগতৰ সদস্য হ'ব হয়নে ধ্ৰুৱতৰা এটা তৰাহে এটা সাধাৰণ তৰাই হয় ঠিক আছে গতিকে এইটো হৈ যাব অসত্য নেক্সট আছে বুধ সৌৰজগতৰ ক্ষুদ্ৰতম গ্ৰহ য়েছ এইটো সত্য হ'ব বুধ হৈছে সৌৰজগতৰ আটাইতকৈ ক্ষুদ্ৰতম গ্ৰহ আৰু সূৰ্যৰ একেবাৰে ওচৰত থকা গ্ৰহ গতিকে এইটো হ'ব সত্য তাৰপিছত আছে ইউৰেনাছ সৌৰজগতৰ আটাইতকৈ দূৰত থকা গ্ৰহ এইটো অসত্য হ'ব কাৰণ ইউৰেনাছ সৌৰজগতৰ আটাইতকৈ দূৰত থকা গ্ৰহ নহয় নেপচনহে সৌৰজগতৰ আটাইতকৈ দূৰত থকা গ্ৰহ হয়নে গতিকে এইটো অসত্যহে হ'ব তোমালোকে উত্তৰ দি অসত্য বুলি লিখিবা তাৰপিছত ডিত আছে ইনচেট এটা কৃত্ৰিম উপগ্ৰহ য়েছ এইটো শুদ্ধ ইনচেট এটা কৃত্ৰিম উপগ্ৰহ হয় গতিকে তোমালোকে উত্তৰ দি সত্য বুলি লিখি দিবা ঠিক আছে তাৰপিছত আছে ই ইত দিছে সৰুজগতত নটা গ্ৰহ আছে সৌৰজগতত কেৱল আঠটা গ্ৰহহে আছে আগতে নটা বুলি ধৰা হৈছিলে কিন্তু বৰ্তমান আঠটা বুলি ধৰা হয় ঠিক আছে গতিকে তোমালোকে অসত্য বুলি লিখিবা তোমালোকক যদি কোনোবাই সোধে যে সৌৰজগতত কেইটা গ্ৰহ আছে তেতিয়াতো হ'লে তুমি উত্তৰত লিখিবা সৌৰজগতত আঠটা গ্ৰহ আছে সেইকেইটা হৈছে বুধ শুক্ৰ পৃথিৱী মংগল বৃহস্পতি শনি ইউৰেনাছ আৰু নেপচন অ'কে তাৰপিছত এফত দিছে কালপুৰুষ তাৰকা পুঞ্জ কেৱল দূৰবীক্ষণেৰেহে দেখা পায় তো এইটো হ'ব অসত্য তাৰমানে খালী চক্ৰেও দেখা পোৱা যায় ঠিক আছে তাৰপিছত তোমালোকক দিছে এস্তম্ভৰ পদসমূহৰ সৈতে বি স্তেম্বৰ এক বা একাধিক পদৰ সম্পৰ্ক স্থাপন কৰা ত' ইয়াত কেইটামান পদ দিছে মানে কেইটামান শব্দ দিছে বুলি ক'ব পাৰা আৰু ইয়াত কেইটামান শব্দ দিছে তো এইকেইটাৰ সৈতে এইকেইটাৰ সম্বন্ধ স্থাপন কৰিবলৈ দিছে মানে এনেকৈ মিলাবলৈ দিছে এটা দুটাৰ সৈতেও মিলিব পাৰে বা দেউতাতকৈ বেছিৰ সৈতেও মিলিব পাৰে ঠিক আছে তেনেকৈ মানে প্ৰশ্নটোত কৈছে চোৱা অন্তগ্ৰহ বুধ শুক্ৰ পৃথিৱী আৰু মংগল এই গ্ৰহ চাৰিটাক অন্তগ্ৰহ বুলি কোৱা হয় আৰু বৃহস্পতি শনি ইউডেনাছ আৰু নেপচুন এই গ্ৰহ চাৰিটাক বহিজ্ঞ বুলি কোৱা হয় ঠিক আছে ত' অন্তগ্ৰহত কোনটো কোনটো পৰিব পৃথিৱী পৰিব আৰু মংগল পৰিব হয়নে নেক্সট আছে বহিগ্ৰহ বহিগ্ৰহত পৰিব শনি নেক্সট আছে তাৰ্কাপুঞ্জ তাৰ্কাপুঞ্জটোত পৰিব সপ্তৰ্শী মণ্ডল আৰু কালপুৰুষ নেক্সট আছে পৃথিৱীৰ উপগ্ৰহ চন্দ্ৰটো পৃথিৱীৰ উপগ্ৰহ হয় হয়নে এই ধ্ৰুৱতৰাইটো কোনো এটাৰ হয়তো নিমিলে তো তোমালোকৰ কাৰণে মই ইয়াত ধুনীয়াকৈ মিলাই থৈছোঁ তোমালোকে উত্তৰ দি সেইদৰে লিখিবা অন্তগ্ৰহ হৈ যাব মংগল আৰু পৃথিৱী বহিগ্ৰহ হৈ যাব শনি তাৰকা পুঞ্জ হৈ যাব সপ্তৰ্ষিমণ্ডল আৰু কাল কালপুৰুষ আৰু পৃথিৱীৰ উপগ্ৰহ হৈ যাব চন্দ্ৰ অ'কে তো সিয়াৰ পৰা তোমালোকে ধুনীয়াকৈ চাই চাই মিলাই ল'বা আৰু তুমালোকে কিতাপতো মিলাব পাৰা একো নাই এতিয়া সাত নম্বৰত চোৱা তোমালোকক সাত নম্বৰত দিছে সন্ধ্যা তৰা হিচাপে দৃষ্টিগোচৰ হোৱা শুক্ৰ গ্ৰহটো আকাশৰ কোন অংশত বিচাৰি পাবা ছাত্ৰ ছাত্ৰীসকল যিহেতু শুক্ৰ গ্ৰহটো সূৰ্যৰ ওচৰত থাকে হয়নে আৰু সূৰ্য যিহেতু সন্ধিয়া সময়ত পশ্চিম ফালে থাকে আইমিন সন্ধিয়া সময়ত যেতিয়া সূৰ্য মাৰ যায় তেতিয়া সূৰ্যটো পশ্চিম ফালে থাকে হয়নে তো তাৰমানে যিটো শুক্ৰ গ্ৰহ সেইটো সন্ধিয়া সময়ত পশ্চিম ফালে থাকিব হয়নে গতিকে সন্ধিয়া তৰা হিচাপে দৃষ্টিগোচৰ হোৱা শুক্ৰ গ্ৰহটো আকাশৰ পশ্চিম অংশত বিচাৰি পাম এইবুলি তুমালোকে উত্তৰটোত লিখিবা ঠিক আছে তাৰপিছত দিছে সৌৰজগতৰ বৃহত্তম গ্ৰহটোৰ নাম লিখা সৌৰজগতৰ বৃহত্তম গ্ৰহ গ্ৰহটোৰ নাম লিখিবলৈ দিছে মানে আটাইতকৈ ডাঙৰ গ্ৰহটোৰ নাম লিখিবলৈ দিছে তো আমি জানো যে সৌৰজগতৰ বৃহত্তম গ্ৰহটোৰ নাম হ'ল বৃহস্পতি বৃহস্পতিটো হৈছে সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহ বৃহস্পতি গ্ৰহটো পৃথিৱীতকৈ এক হেজাৰ তিনিশ একত্ৰিছ গুণ ডাঙৰ চোৱা কিমান ডাঙৰ গ্ৰহ বৃহস্পতি তাৰপিছত আছে তাৰকাুঞ্জ মানে কি যিকোনো দুটা তাৰকাপুঞ্জৰ নাম লিখা তাৰমানে তোমালোকক তাৰকাুঞ্জৰ সংজ্ঞা দিবলৈ দিছে আৰু দুটা তাৰ্কাপুঞ্জৰ নাম লিখিবলৈ দিছে উত্তৰত লিখিবা যিবিলাক তৰাই থূপ বান্ধি একোটা বিশেষ আকৃতি লাভ কৰে সেইবোৰ তৰাৰ থোপক তাৰ্কাপুঞ্জ বোলে দুটা তাৰ্কাপুঞ্জৰ নাম হ'ল শব্দীমণ্ডল আৰু কালপুৰুষ ঠিক আছে তো এইদৰে তোমালোকে ন নম্বৰৰ যিটো কুৱেশ্যন সেই কুৱেশ্যনটোৰ আনচাৰ লিখি ল'বা ঠিক আছে এতিয়া দহত চোৱা তোমালোকক দহত দিছে সপ্তৰ্শি মণ্ডল আৰু কালপুৰুষ তাৰ্কাপুঞ্জৰ বিশিষ্ট তৰাবোৰৰ আপেক্ষিক অৱস্থান দেখুৱাই চিত্ৰ আঁকা উত্তৰত লিখিবা সপ্তৰ্শি মণ্ডল আৰু কালপুৰুষ তাৰ্কাপুঞ্জৰ বিশিষ্ট তৰাবোৰৰ আপেক্ষিক অৱস্থান আৰু চিত্ৰ তলত দিয়া হ'ল এইখিনি লিখি তোমালোকে তলত এই চিত্ৰ দুটা ধুনীয়াকৈ লিখি দিবা ঠিক আছে এইটো হৈছে সপ্তৰ্শিমণ্ডল তাৰ্কাুঞ্জৰ চিত্ৰ আৰু এইটো হৈছে কালপুৰু তাৰ্কাুঞ্জৰ চিত্ৰ ঠিক আছে ইয়াৰ পৰা চাই চাই তোমালোকে ধুনীয়াকৈ লিখি দিবা এতিয়া এঘাৰত চোৱা তোমালোকক এঘাৰত দিছে গ্ৰহৰ বাহিৰে আন দুটা সৌৰজগতৰ সদস্যৰ নাম লিখা তো তোমালোকে এই প্ৰশ্নটোৰ উত্তৰত লিখিবা গ্ৰহৰ বাহিৰে আন দুটা সৌৰজগতৰ সদস্যৰ নাম হ'ল ডুমকেতু গ্ৰহাণুপুঞ্জ তোমালোকে উল্কা বুলিও লিখিব পাৰা ঠিক আছে সেইটো তোমালোকৰ ইচ্ছা তোমালোকে ইচ্ছা কৰি লিখিব পাৰিবা এতিয়া বাৰত চোৱা তোমালোকক বাৰত দিছে সপ্তৰ্হিমণ্ডলৰ সহায়ত তুমি কেনেকৈ ধ্ৰুৱতৰা বিচাৰি উলিয়াবা ব্যাখ্যা কৰা তো ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইয়াৰ উত্তৰত লিখিবা শব্দৰ শিৱমণ্ডলৰ শেষৰ দুটা তৰাৰ মাজেৰে এডাল কাল্পনিক ৰেখা কল্পনা কৰি তৰা দুটাৰ মাজৰ ব্যৱধানৰ প্ৰায় পাঁচ গুণ দূৰত্বত যদি উত্তৰ দিশলৈ বঢ়াই দিয়া হয় ৰেখাডাল আন এটা তৰা পাবগৈ এইটো একচুৱেলি পাবগৈ হ'ব ঠিক আছে এই তৰাটো ইমান উজ্জ্বল নহয় এইটোৱেই হ'ল ধ্ৰুৱতৰা চোৱা এই চিত্ৰটো চালে তোমালোকে বুজি পাবা এইটো শব্দৰ সিমণ্ডল যিটো তাৰকা পুঞ্জ তাৰ চিত্ৰ হয় ঠিক আছে এই তৰা দুটাৰ মাজত যিমান দূৰত্ব আছে এই দূৰত্বৰ পাঁচ গুণ দূৰত্বলৈকে যদি এটা কাল্পনিক ৰেখা অংকন কৰা হয় তেতিয়াহ'লে ৰেখাটোৱে এটা তৰা গৈ পাব আৰু সেই তৰাটোৱেই হ'ব ধ্ৰুৱতৰা ধ্ৰুৱতৰা বেছি উজ্জ্বল নহয় ঠিক আছে কেৰত দিছে আকাশত সকলো তৰাই গতি কৰে ব্যা কৰা আচলতে আকাশত তৰাবোৰে গতি নকৰে আমাৰ পৃথিৱীখন পশ্চিমৰ পৰা পূৰ্বলৈ গতি কৰি থাকে যাৰ কাৰণে আমি তৰাবোৰে পূৰ্বৰ পৰা পশ্চিমলৈ গতি কৰি থকা দেখা পাওঁ ঠিক আছে ত' তলত লিখিবা আকাশত সকলো তৰাই আচলতে গতি নকৰে আকাশত তৰাবোৰে গতি নকৰে কিন্তু পৃথিৱীৰ গতিৰ কাৰণে আমি তৰাবোৰে গতি কৰি থকা যেন দেখা পাওঁ কিন্তু ইহঁতক পূৰ্বৰ পৰা পশ্চিমলৈ গতি কৰা যেন লাগে ইয়াৰ কাৰণ হ'ল পৃথিৱীয়ে পশ্চিমৰ পৰা পূবলৈ গতি কৰি থাকে কিন্তু ধ্ৰুৱতৰা সদায় স্থিৰ দেখা যায় কাৰণ ধ্ৰুৱতৰা পৃথিৱীৰ উত্তৰ মেৰুৰ অক্ষৰেখাৰ ওপৰত আছে ঠিক আছে এইদৰে তুমালোকে ধুনীয়াকৈ তেৰ নম্বৰতে প্ৰশ্নৰ উত্তৰ লিখি লবা ঠিক আছে এতিয়া চৈধ্যত চোৱা তোমালোকক চৈধ্যত দিছে তৰাৰ মাজৰ দূৰত্ব আলোকবৰ্ষত কিয় প্ৰকাশ কৰা হয় পৃথিৱীৰ পৰা এটা তৰাৰ দূৰত্ব আঠ আলোকবৰ্ষ এই উক্তিয়ে কি বুজায় ছাত্ৰ ছাত্ৰীসকল তৰাবিলাকৰ মাজৰ দূৰত্ব বহুত বেছি আৰু এই দূৰত্বক যদি কিলোমিটাৰ এককত প্ৰকাশ কৰা হয় বা মিটাৰ এককত প্ৰকাশ কৰা হয় তেতিয়াহ'লে বহুত ডাঙৰ ডাঙৰ সংখ্যা পোৱা যায় তো এই অসুবিধাৰ পৰা হাত সাৰিবলৈ আলোকবৰ্ষ নামৰ এটা একক ব্যৱহাৰ কৰা হয় ঠিক আছে এক আলোকবৰ্ষ মানে এক বছৰত পোহৰে অতিক্ৰম কৰা দূৰত্ব উত্তৰত লিখিবা তৰাৰ মাজৰ দূৰত্ব অতি বেছি ইয়াক সাধাৰণ এককত প্ৰকাশ কৰিলে বহু ডাঙৰ সংখ্যা হয় সেইবাবে এই অসুবিধাৰ পৰা হাত সাৰিবলৈ অধিক দূৰত্বৰ বাবে জ্যোতিৰ্বিদসকলে আলোকবৰ্ষ নামৰ এটা একক ব্যৱহাৰ কৰে ইয়াৰ মান হ'ল পোহৰে এক বছৰত অতিক্ৰম কৰা দূৰত্ব পৃথিৱীৰ পৰা এটা তৰাৰ দূৰত্ব আঠ আলোকবৰ্ষ ইয়াৰ অৰ্থ হ'ল সেই তৰাটোৰ পৰা পৃথিৱীলৈ পোহৰ আহিবলৈ আঠ বছৰ সময় লাগে ঠিক আছে এইদৰে তোমালোকে ধুনীয়াকৈ লিখি ল'বা ছাত্ৰ ছাত্ৰীসকল এতিয়া পুনৰ চোৱা তোমালোকক পুনৰ দিছে বৃহস্পতিৰ ব্যহাৰ্দ পৃথিৱীৰ বেহাৰ্দৰ এঘাৰ গুণ বেহাৰ্দ মানে বুজি পাইছেনে বেহাৰ্দ বেহৰ আদা ধৰি লোৱা এইটো বিত্তৰ কেন্দ্ৰ আৰু কেন্দ্ৰৰ পৰা বিত্তৰ যিকোনো বিন্দুক স্পৰ্শ কৰা ৰেখাডালেই হ'ব বিত্তটোৰ বেহাৰ্দ হয়নে এইটো হ'ব এটা বেহাৰ্দ এইটো হ'ব এটা বেহাৰ্দ এইটো হ'ব এটা বেহাৰ্দ হয়নে এইকেইটা হৈছে বিত্তটোৰ বেহাৰ্দ ঠিক আছে নেক্সট যোৱা বৃহস্পতি আৰু পৃথিৱীৰ আয়তনৰ অনুপাত নিৰ্ণয় কৰা বৃহস্পতি আৰু পৃথিৱীৰ আয়তনৰ অনুপাত নিৰ্ণয় কৰিবলৈ দিছে বৃহস্পতিয়ে কেইখন পৃথিৱী ধাৰণ কৰিব পাৰিব তাৰপিছত তোমালোকক সুধিছে যে বৃহস্পতিয়ে কেইখন পৃথিৱী ধাৰণ কৰিব পাৰিব তো প্ৰথমে আমি বৃহস্পতি আৰু পৃথিৱীৰ আয়তন উলিয়াব লাগিব হয়নে আয়তন ওলোৱা সূত্ৰ তোমালোকৰ মনত আছেনে আয়তন ওলোৱা সূত্ৰটো হৈছে ফ'ৰ বাই থ্ৰী পাই টু আৰ এইটো হৈছে আয়তন ওলোৱা সূত্ৰ আয়তন মানে গোলকৰ আয়তন ওলোৱা সূত্ৰ হয়নে আৰু সৰু জগতত থকা যিবিলাক গ্ৰহ আছে সেই গ্ৰহবিলাকৰ আকৃতি গোলকৰ দৰে হয়নে গতিকে আমি গোলকৰ আয়তন ওলোৱা সূত্ৰটো ব্যৱহাৰ কৰি বৃহস্পতি আৰু পৃথিৱীৰ আয়তন উলিয়াম ঠিক আছে তোমালোকে উত্তৰটি লিখিবা দয়া হ'ল পৃথিৱীৰ বেহাৰ্দ পৃথিৱীৰ বেহাৰ্দক আমি আৰ বুলি দৌৰি লৈছোঁ এটাইকে বৃহস্পতিৰ বেহাৰ্দ এঘাৰ আৰ কাৰণ প্ৰশ্নটোত কোৱা হৈছে যে বৃহস্পতিৰ বেহাৰদ পৃথিৱীৰ বেহাৰ্দৰ এঘাৰ গুণ হয়নে গতিকে বৃহস্পতিৰ বেহাৰদ হৈ যাব এঘাৰ আৰ পৃথিৱীৰ আয়তন তাৰপিছত আমি পৃথিৱীৰ আয়তন উলিয়াব লাগিব আয়তন ওলোৱা সত্ৰটো আছিলে মানে গোলকৰ আয়তন ওলোৱা সত্ৰটো কিমান আছিলে ফ'ৰ বাই থ্ৰী পাই আৰ কিউব হয়নে যিহেতু পৃথিৱীৰ আকাৰ গোলকৰ নিচিনাই হয় গতিকে আমি এইটো ফৰ্মুলাই ইউজ কৰিম চোৱা আৰৰ জেগাত আৰ মানে কি আৰ মানে বেহাৰ দখনে গতিকে আমি পৃথিৱীৰ বেহাৰদ্বত লিখি দিছোঁ এনে চাবা তোমালোকে সোত্ৰটোত এই স্মল আৰটো থাকে যিহেতু আমি পৃথিৱীৰ বেহাৰড কেপিটেল আৰ বুলি ধৰি লৈছোঁ গতিকে তোমালোকে ডাইৰেক্ট ইয়াত কেপিটেল আৰ লিখি দিবা নেক্সট আছে এটাকৈ বৃহস্পতি ৰায়থন বৃহস্পতি ৰায়থন কিমান হ'ব থ্ৰী ফ'ৰ বাই থ্ৰী ফাইভ ইয়াত আৰৰ জেগাত কি বহিব আৰ মানে কি আৰ কি বুজায় আৰেবোৰ যায় বেহাদ হয়নে গতিকে আৰৰ জেগাত বহি যাব এঘাৰ আৰ কাৰণ বৃহস্পতি বেহাদ এঘাৰ আৰ হয় গতিকে তুমালোকে এঘাৰ আৰ লিখিবা আৰৰ জেগাত ঠিক আছে আৰু এঘাৰৰ যদি কিউব কৰা হয় তেতিয়াহ'লে আমি এক হেজাৰ তিনিশ একত্ৰিছ পাম হয়নে তোমালোকে এঘাৰ কিউব কৰিবা তাৰমানে তিনিটা এঘাৰ এনেকৈ পূৰণ কৰিবা অ'কে তাৰপিছত আমি বৃহস্পতি আয়তনক পৃথিৱীৰ আয়তনেৰে যদি শৰণ কৰোঁ তেতিয়াহ'লে আমি বৃহস্পতি আৰু পৃথিৱীৰ আয়তনৰ অনুপাত পাই যাম তো তাৰপিছত তোমালোকে বৃহস্পতিৰ আয়তন ইয়াৰ পৰা ইয়াত বহাই দিবা আৰু পৃথিৱীৰ আয়তন ইয়াৰ পৰা ইয়াত তলত বহাই দিবা ঠিক আছে চোৱা ইয়াতো ফ'ৰ বাই থ্ৰী আছে ইয়াতো ফ'ৰ বাই থ্ৰী আছে ইয়াতো পাই আছে ইয়াতো পাই আছে ইয়াতো আৰ কিউব আছে ইয়াতো আৰ কিউব আছে গতিকে যিহেতু ছেম চেম হয় গতিকে ইহঁত কটা যাব আৰু ইয়াত থাকিব তেৰশ একত্ৰিছ হয়নে তেৰশ একত্ৰিছ তোমালোকে ওপৰত লিখি দিবা তলত একো নাই মানে ওৱান এটা আছে হয়নে তলত তুমালোকে ওৱান বুলি লিখি দিবা তাৰপিছত তোমালোকে লিখিবা এতেকৈ বৃহস্পতি আৰু পৃথিৱীৰ সায়তনৰ অনুপাত এক হেজাৰ তিনিশ একত্ৰিছ টু ওৱান তাৰমানে বৃহস্পতি গ্ৰহখন পৃথিৱীতকৈ এক হেজাৰ তিনিশ একত্ৰিছ গুণ ডাঙৰ গতিকে বৃহস্পতিয়ে এক হেজাৰ তিনিশ একত্ৰিশখন পৃথিৱীত ধাৰণ কৰিব পাৰিব ঠিক আছে তুমি এইদৰে ধুনীয়াকৈ লিখি দিবা এতিয়া ষোল্ল নম্বৰ কুৱেশ্যনটোত চোৱা ষোল্ল নম্বৰত তোমালোকক দিছে প্ৰজ্ঞানে তলত দিয়া ধৰণে সৌজগতৰ চিত্ৰ আঁকিছিল ছবিখন শুদ্ধনে যদি নহয় শুদ্ধ কৰা চোৱা সৌৰজগতৰ চিত্ৰত সূৰ্যটো কেন্দ্ৰত থাকে ঠিকে আছে সূৰ্যটো কেন্দ্ৰত আছে সূৰ্যৰ পিছত বুধ গ্ৰহটো থাকে হয়নে বুধ গ্ৰহ আছে তাৰপিছত থাকে শুক্ৰ গ্ৰহটো হয়নে কিন্তু ইয়াত শুক্ৰ গ্ৰহটো নাই ইয়াত মংগল গ্ৰহটো লিখা হৈছে গতিকে এইটো শুদ্ধ নহয় এই চিত্ৰটো তাৰপিছত পৃথিৱী থাকিব লাগে পৃথিৱী আছে তাৰপিছত থাকিব লাগে মংগল ইয়াত আছে শুক্ৰ তাৰমানে শুক্ৰৰ জেগাত মংগল আৰু মংগলৰ জেগাত শুক্ৰ লিখা হৈছে ঠিক আছে তাৰপিছত থাকিব লাগে বৃহস্পতি ঠিকে আছে তাৰপিছত শনি থাকিব লাগে ঠিকে আছে তাৰপিছত থাকিব লাগিছিল ইউৰেনাছ কিন্তু নেপচন দিছে গতিকে ইয়াতো ভুল হৈ আছে নেপচনৰ জেগাত ইউৰেনাছ দিয়া হৈছে আৰু ইউৰেনাছ ইউৰেনাছৰ জেগাত নেপচন দিয়া হৈছে মানে গতিকে এইটো ভুল হৈ আছে তো উত্তৰ দি লিখিবা ছবিখন শুদ্ধ নহয় যিহেতু ছবিখন শুদ্ধ নহয় গতিকে ছবিখন কি কৰিব লাগিব শুদ্ধ কৰি লিখিব লাগিব আৰু ছবিখন শুদ্ধ কৰি লিখিলে এনেকুৱা হ'ব প্ৰথমে সূৰ্য তাৰপিছত বুধ তাৰপিছত শুক্ৰ পৃথিৱী মংগল বৃহস্পতি শনি ইউৰেনাছ নেপচন ঠিক আছে এইদৰে তোমালোকে ধুনীয়াকৈ লিখি ল'বা ইয়াৰ পৰা চাইছি নেক্সট আছে অতিৰিক্ত প্ৰশ্নোত্তৰ এক নম্বৰত আছে গ্ৰহ আৰু নক্ষত্ৰ কাক বোলে উদাহৰণ দিয়া উত্তৰত লিখিবা যিবোৰ জ্যোতিষ্ক নিজা পোহৰ নাই তাক গ্ৰহ আৰু যিবোৰৰ নিজা পোহৰ আছে তাক নক্ষত্ৰ বোলে মানে গ্ৰহবোৰৰ নিজা পোহৰ নাই কিন্তু নক্ষত্ৰবিলাকৰ বা তৰাবিলাকৰ নিজা পোহৰ আছে উদাহৰণ দিবলৈ দিছে হয়নে গতিকে উদাহৰণ লিখিবা সূৰ্য নক্ষত্ৰ কিন্তু পৃথিৱী গ্ৰহ সূৰ্যটো এটা নক্ষত্ৰ হয় কিন্তু পৃথিৱীটো নক্ষত্ৰ নহয় পৃথিৱীটোতো গ্ৰহ হয় তাৰপিছত হৈছে পূৰ্ণিমা আৰু অমাৱস্যা কি উত্তৰত লিখিবা যিদিনা সাক্ষত চন্দ্ৰটো সম্পূৰ্ণ ৰূপত দেখা যায় তাক পূৰ্ণিমা আৰু যিদিনা সম্পূৰ্ণৰূপে দেখা নাযায় তাক আমাৱস্যা বোলে ত' ইয়াৰ পৰা চাইছে লিখি ল'বা তাৰপিছত হৈছে কাঁচি যোন কি চন্দ্ৰকলা কাক বোলে কাশীযোৰ কি আৰু চন্দ্ৰকলা কাক বোলে ত' উত্তৰত লিখিবা আমাৱস্যাৰ পিছৰ দিনা চন্দ্ৰৰ মাত্ৰ এটা ক্ষুদ্ৰ অংশ দেখা যায় যাক কাঁচীখনৰ দৰে বা কাঁচিৰ দৰে দেখি তাকে কাঁচিজন বোলে সেইদৰে তোমালোকে লিখি ল'বা তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই কেনে পালা তোমালোকে মোক কমেণ্ট কৰি জনাবা ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা